Hello everyone, মই ৰঞ্জনা মোৰ চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো সকলোৱে ভালে কুশলে আছে বুলি। আমাৰো ভালে আৰু কেইদিনমান হৈ গ'ল ভিডিও ভালকৈ আগৰ দৰে দিব পৰা নাই। এটা বিশেষ কাৰণত আৰু কাৰণটো আগলৈটো ভিডিও দিলে আপোনালোকক জনামে তেতিয়া গম পাব। আজি লৈ আহিছো এটা আমাজনৰ হল ভিডিও আৰু এই ভিডিওটো হৈছে কিচেনৰ কেইটামান সামগ্ৰী মই আনিছিলো আৰু প্ৰয়োজনীয় আৰু ভাবিছো আজি হেগিটাকে আপোনালোকক দিও মানে দেখাও। তেতিয়া হলে বলক ভিডিওটো আৰম্ভ কৰো। প্ৰথমে এটা চপাৰৰ পৰা আৰম্ভ কৰিছো। এইটো সকলোৱে চিনি পায় আৰু সকলোৰে পাকঘৰত এইটো উপলব্ধ। মোৰো আছিল বাৰু এইটো প্ৰথম নহয় কিন্তু মোৰ যোনটো আনিছিলো এতিয়াও ইউজ কৰি আছো। এইটো এটা আনি থৈছো আগতীয়াকৈ যিহেতু এইটো একদম ইউজ কৰি বিৰাতে ভাল লগা হৈ গ'ল। গতিকে আগৰ যোনটো আনিছিলো মই তাৰে এই যোনটো ঘাট আছে যোনটো ঘাটত সোমাই এই ব্লেডখনে আমাৰ কামবোৰ সহজ কৰি দিয়ে সেই ঘাটটো অলপ ভাঙি গৈছে। এতিয়াও অকমান বাকি আছে গতিকে হেতু ইউজ কৰি আছো। এটো ইউজ কৰা নাই কিন্তু হেতু একেবাৰে বেয়া হৈ গলেতো প্ৰয়োজন হ'ব সেই কাৰণে হেতু আনি থৈছিলো। গতিকে প্ৰথমটো হৈছে এইটো এটা। নেক্সট হৈছে এটা ইলেক্ট্ৰিক কেটলি। এইটো ইউজ কৰা হৈ গ'ল দিন। এইটো সকলোৱে চিনি পায়। সকলোৰে পাকঘৰত এতিয়া আজিকালি সকলোৰে পাকঘৰত উপলব্ধ আৰু একদম খুব এটা মোৰ মানে মই যিমান পাইছো এইটো একদম খুব এটা প্ৰয়োজনীয় বস্তু। বিশেষকৈ মোৰ কাৰণে মই নিজৰ কথা কৈছো। সকলোৱে হয়তো হয় আপোনালোকেও জনাব আপোনালোকৰ অনুভৱবোৰ আৰু এইটো ব্যৱহাৰ কৰি আছো মই। আচলতে আজি আপোনালোকক মই যিখিনি সামগ্ৰী দেখাবলৈ লৈছো তাৰে বহুখিনি ইউজ কৰা হৈ গ'ল বহুতবাৰ আৰু যিখিনি বস্তু দিছিলো অৰ্ডাৰ সেইখিনি ভাবিলো একেলগে যেতিয়া আহিব গোটেইখিনি মিলাই ভিডিওটো দিম। সেই গতিকে কিছুমান বস্তু বহুত পুৰণা হৈ গ'ল ইউজ কৰি আৰু আহোতে কিছুমান একে সময়তে গোটেইখিনি বস্তু নাহে যে সেইভাবে অকমান লেট হৈ গ'ল আৰু মোৰ বস্তুবোৰ ইউজ কৰাও হৈ গ'ল। আৰু যিকি নহওক এইটো ইলেক্ট্ৰিক কেটলি হৈ গ'ল। তাৰ পাছত মই আনিছিলো এখন এয়া প্লেট মানে এখন বাউল টাইপৰ প্লেট এখন। আৰু এনেকুৱাবোৰত প্লেটিং যেতিয়া আমি যিবোৰ ফটো মাৰো তাত খুব ধুনীয়া হয় যেহেতু হোৱাইট কালাৰৰ হয় একদম। এইখন মই ডেইলি ইউজৰ নহয়, এইখন মই মাত্ৰ ফটো মাৰিবলৈ আনিছো আৰু ইয়াৰ মোৰ এনেকুৱা আগতে এখন আছিল কিন্তু এইখিনিতে অকণমান স্লাইড দাগ বহি যোৱাৰ কাৰণে ফটো যেতিয়া মৰা যায় আহি যায় কেমেৰাত একদম খুব বেয়া লাগে। সেই গতিকে মই আকৌ এখন অৰ্ডাৰ দিলো আৰু ইয়াৰ যিখিনি সামগ্ৰী আছে সব আমাজনৰ হয় আপোনালোককতো ক'লোৱে আৰু প্ৰত্যেকটো বস্তুৰ লিংকবোৰ মই ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাৰ পৰা লিংকবোৰ চাই আপোনালোকে প্ৰয়োজন হ'লে চাব পাৰিব আৰু কিনিব পাৰিব। নেক্সট হৈছে এটা জেল কালাৰ আনিছিলো। এইটো গোল। তাৰপিছত আনিছিলো এখন স্পেচুলা। এইখন মোৰ এনেকুৱা আগত আছে নথকা নহয় কিন্তু এইখন খুব কিছুমান কামত মানে সেইখন যিখন আগত আছে বুলি কৈছো সেইখন কিবা এটা বস্তুৰ লগত ফ্ৰী পাইছিলো পাহৰি গলো কিহৰ লগত পাইছিলো বাৰু। এইখন একদম আপোনালোকে চাব পাৰিব। ৰিভিউটো খুব ধুনীয়া আৰু মই যিহেতু আনিলো মই 2-3 মান ইউজ কৰি পেলাই একদম বিৰাটেই ধুনীয়া আছে। এইডোখৰত এই বস্তুটো ফিক্স হয়। কিছুমান থাকে নহয় খুলিব পাৰি তেনেকুৱা নহয় একদম ফিক্স হয়। গতিকে বিৰাট ধুনীয়া বস্তু। নেক্সট হৈছে এখন ট্ৰে। এখন আপোনাৰ এতিয়া পিজ্জা ট্ৰে বুলি কোৱা হয় কিন্তু নিজৰ সকলোৱে যাৰ যেনেকৈ ইচ্ছা মানে যেনেকৈ ব্যৱহাৰ কৰোঁ বুলি ভাবে কৰিব পাৰিব। মই আচলতে এখন প্লেটিং কৰাৰ সময়ত ফটো মাৰাৰ সময়ত খুব ধুনীয়া হয় ইয়াৰ ডেকৰেশ্যনটো। সেইটো কাৰণে বিশেষকৈ আনিছোঁ সেইটো পাৰপজৰ কাৰণে। বাকী প্ৰয়োজন হ'লে ঘৰত ইউজ কৰিব পৰা যায় যিকোনো কামত আপোনালোকে যেনেকৈ ইচ্ছা কৰে কিন্তু মই আনিছোঁ প্লেটিং কৰি ধুনীয়াকৈ সজাই বুজাই অকণমান ফটো মাৰিবৰ কাৰণে। কাষত মই এইবোৰ ফটো মাৰি অলৰেডি থৈছোঁ। সেইবোৰ ফটো আপোনালোকৰ লগত ছাইডত লগাই দিম তেতিয়াহ'লেতো গমেই পাব। নেক্সট হৈছে আৰু এখন উডেন ৰাফ এখন ট্ৰে। ছাইডত এনেকুৱা আছে আৰু মই ফটোত যেতিয়া দেখোঁতে যিমান যেনেকুৱা হ'ব বুলি ভাবিছিলোঁ মানে তাতকৈ মই বেছি ডাঙৰ হ'ল মানে সাইজটো মই সৰু হ'ব বুলি ভাবিছিলোঁ কিন্তু ডাঙৰ হ'ল। গতিকে আই এম হেপি। এইখন এই সাইডটো এনেদৰে আছে বঢ়িয়া বস্তু মানে মোৰ ভাল লাগিছে। নেক্সট হৈছে এখন ননষ্টিক ফিউচাৰা কেৰাহী আৰু এখন ইণ্ডাকশ্যনতো ইউজ কৰিব পাৰিব। দুইটা কামত গেছ ইণ্ডাকশ্যন দুইটাতে হয় আৰু সাইডত যে এয়া
কাঠৰ এনেকুৱা বাৰ দি থোৱা আছে, গৰম নহয়। আৰু এইখনহে কেৰাহী মই ইউজ কৰা নাই এতিয়ালৈকে, ইউজ কৰিব লাগিব। আৰু ইউজ কৰিলেতো আপোনালোকক ৰেচিপি দিলে দেখা পাবই। তাৰ লগত হাতাখনো আছে, এইখনটো থাকেই। আৰু লগতে ব্ৰাছ এডালো আছে, এইডালো থাকেই আৰু থাকেই, কিন্তু আমি ইউজ সিমান নকৰোঁ, নহয়নে বাৰু? বাট নেক্সট মই আনিছিলোঁ 3খন বেকড্ৰপ। আৰু বেকড্ৰপটো কি হয় জানিবৰ কাৰণে জনাসকলে জানে, নজনাসকলৰ বাবে ছাইডত মই ফটোখন লগাই দিম, তেতিয়া ইউজটো মানে তেতিয়া আপোনালোকে বুজি পাব। আৰু সেয়া হৈছে এয়া এনেকুৱা, দেখিছে এই প্ৰিণ্টবোৰ কৰা আছে। আপোনাৰ যিটো কামতে আপুনি যিখন মানে এইখন তলত পাৰি আপোনালোকে ধুনীয়াকৈ ফটো মাৰিব পাৰে, সেই তাৰ কাৰণে। আৰু এয়া দুটা ফালে ইউজ কৰিব পাৰে, এখন এইটো এটা ডিজাইন, আৰু এইফালে হৈছে এইটো এটা ডিজাইন। আৰু যিসকলৰ ফটো মাৰিবলৈ চখ আছে বা অসুবিধা হয়, কোনো যোগান নাই, তেনেকুৱাসকলে এনেকুৱা আনি ল'ব পাৰে। তাৰ ভিতৰত ময়ো হয় অসুবিধা, সেইকাৰণে মই এইখন যোগাৰ কৰি লৈছোঁ। এটা প্ৰিণ্ট আছে আৰু এইটো ফালেও এটা প্ৰিণ্ট আছে। এইখন হৈছে মানে ধৰক ৰাফ উডেন টাইপৰ আপোনাৰ শ্বেপটো আহিব, মানে ফটোখন তেনেকুৱা ধৰণে আহিব। মই প্ৰত্যেকখনৰ এই দুখন মই যিখনৰ ফটো আপোনালোকক দেখাইছোঁ, ফটোবোৰ ছাইডত লগাই দিম মই কেনেকৈ মাৰিছোঁ, তেতিয়া আপোনালোকে গম পাব। যিসকলে পায়ে গম, নোপোৱাসকলেও গম পাব, আৰু কেনেকুৱা লাগে দেখিবলৈ সেইটো গম পাব। আৰু নেক্সট হৈছে এইখন আনিছোঁ মই। এইখন এনেকুৱা, এইখন অলপ কাপোৰৰ ধৰণৰ, কিন্তু কাপোৰ নহয়, মানে একদম চফ্ট হয় বস্তুটো এনেকুৱা। এইখনৰ প্ৰিণ্টটো এনেকুৱা হয়। গতিকে মোৰ এইবাৰৰ হলকেইটা কিটচেনৰ যিকেইটা বস্তু আছিলে সেইকেইটাই হয়, ইমানকেইটাই হয়। আপোনালোকৰ সৈতে মোৰ অনুভৱখিনি শ্বেয়াৰ কৰিলোঁ, যিহেতু মই ভাল পাইছোঁ। গতিকে পুনৰ লগ পাম এটা ৰেচিপি অথবা ব্লগৰ সৈতে। তেতিয়ালৈকে সকলোৱে ভালে কুশলে থাকক, তাৰে আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।